মৰাণত আৰক্ষীৰ সহযোগত চাইল্ডলাইনৰ অভিযান। মৰাণৰ এটা গেৰেজৰ পৰা উদ্ধাৰ দুটাকৈ শিশু। চৰকাৰে শিশুক শ্ৰমিক হিচাপে কামত নিয়োগ নকৰিবলৈ আহ্বান জনাই থকাৰ সময়তে আজি মৰাণত এটা গেৰেজৰ পৰা উদ্ধাৰ হৈছে দুটিকৈ শিশু শ্ৰমিক। আৰক্ষীৰ সহযোগত চাইল্ডলাইনে অভিযান চলাই মৰাণৰ নাহৰকটীয়া বাছ আস্থানত গেৰেজত কাম কৰি থকা অৱস্থাৰ পৰা উদ্ধাৰ কৰিছে দুটিকৈ শিশু। উদ্ধাৰ হোৱা শিশু দুটা ক্ৰমে চামুগুৰিৰ নুগুৰ কান্দুলানাৰ পুত্ৰ 13 বছৰীয়া মাৰ্থিন কান্দুলানা আৰু প্ৰদীপ লেংগাৰ পুত্ৰ 13 বছৰীয়া হিমান লেংগা। উদ্ধাৰ হোৱা দুটা শিশুক ডিব্ৰুগড়লৈ লৈ গৈছে আৰক্ষী আৰু চাইল্ডলাইনৰ বিষয়াসকলে। গোটেই অসমতে হৈছে এইটো অভিযান যে ষ্ট্ৰীট চাইল্ড আৰু চাইল্ড লেবাৰ তেওঁলোকক আমি ৰেস্কিউ কৰিব লাগে আৰু চৰকাৰে তেওঁলোকৰ কাৰণে কিছুমান আচলতে এইবিলাক শিশুৰ ভৱিষ্যতটো যিহেতু ধ্বংস হৈছে, শৈশৱটো ধ্বংস মানে ভৱিষ্যতটো ধ্বংস, সেইকাৰণে তেওঁলোকক শৈশৱ বচাব লাগে আৰু সেইকাৰণে আমাক এইটো দায়িত্ব দিছে আৰু চৰকাৰী দায়িত্ব হিচাপে আমি এইটো কাম কৰিছোঁ আৰু মৰাণত আমি এতিয়া আৰম্ভ কৰিছোঁ। আৰম্ভ কৰোঁতে আমি এইটো ছাৰ্ভিচিং চেণ্টাৰ দুটি শিশু পালোঁ 13 বছৰীয়া। গতিকে তেওঁলোকক আমি এতিয়া লৈ যাম আৰু তেওঁলোকৰ এমপ্লয়াৰ এগেইনষ্টত আমি এটা কেছ ফাইল কৰিব লাগিব। এইবিলাক বহুত কথা আছে, সেইবিলাক হ'ব আৰু এইটো গোটেই অসমতে চলিছে, অকল ডিব্ৰুগড় বুলিয়েই নহয় সব ডিষ্ট্ৰিক্টতে এইটো চলি আছে। কমিটি আমি দুগৰাকী মেম্বাৰ আহিছোঁ, তাৰপিছত চাইল্ডলাইন আহিছে আৰু ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন অফিচৰ ইউনিটৰ মানুহখিনি আহিছে আৰু আমাৰ লগত সহযোগ কৰিছে ডিব্ৰুগড় পুলিচে। কি কাৰণে হঠাৎ এই অভিযান? অভিযান আমাৰ যিহেতু এইটো এটা প্ৰগ্ৰেম মাজে মাজে এইটো আমাৰ হৈ থাকে, আমি চাইল্ড লেবাৰ তাৰ উপৰিও ষ্ট্ৰীট চাইল্ডৰ যিটো আমাৰ এতিয়া হেৰি চাইল্ডৰ ছেভৰ কাৰণে যিটো প্লান কৰা হৈছে আৰু সেইটো সুপ্ৰিম কোৰ্টৰ যোগেদি এইখিনি আহিছে আৰু আমি এতিয়া এইটো আৰম্ভণি বুলিয়ে নহয় আমি মাজে মাজে এনেকৈ আমাৰ এই অভিযানত আমি বহুতখিনি চাইল্ড আমি ৰেস্কিউ কৰোঁ, তাৰপিছত তেখেতসকলৰ ৰিলিফৰ কাৰণে বা আমি সেইখিনি ৱেলফেয়াৰৰ কাম আমি ইতিমধ্যে বছৰ ধৰি কৰি আছোঁ।